नमस्कार आबेलिर खबर स्टुडियोत मैं प्रांचल एम एस एमर अध्यादेशे राज्य खिलंजियार भूमि अधिकार खर्ब नक संबद मेल पाती राज्य कृषक आश्वस्त कर चेस्ा मंत्री चंद्रमोहन पटवारी नतुन भूमि नीतिक लज्यवी शंकित हम नाले मंत्य कर मंत्रीगढ़ जाति माति भेटी रक्षार कम सरकार अध्यादेशे भूमि सुरक्षित खिलंजियार माटि रक्षार क्षेत्र व्यवस्था ग्रहण कर एम एस एमर अध्यादेशे राज्य खिलंजियार भूमि अधिकार खर्ब नक संबद मेल पाती राज्य कृषक आश्वस्त कर चेस्ा मंत्री चंद्रमोहन पटवारी नतुन भूमि नीतिक लज्यवी शंकित हम नाले मंत्य कर मंत्रीगढ़ जाति माति भेटी रक्षार कम सरकार यह अध्यादेशे भूमि सुरक्षित सरकार 56,000 माटर पट्टा प्रदान कर अध्यादेश कृषिभूमि क्रय विक्रय कथा ना केति माति कद्योगे कहे निजर कृषिभूम निजे उद्योग स्थापन सहज हम सेल्फ डिक्लेरेशन यथाचथ अनुसंधान उपायुक्त विभिन्न विभाग अनुमति लार रेहाय पा अक उद्योग विभाग अनुमति लगे हम तीन बस अनुमति लब नागे 24 लाख निबन संस्थापन दियार स्वार्थते यह सिद्धांत ला मंत्रीगढ़ स्पष्टीकरण दिए मंत्री चंद्रमोहन पटवारी और कि कले तथ्य आम विचारिछो निजर पट्टा थका माटीत उद्योग पारिब ट्राइबल बेल्ट ब्लकत उद्योग स्थापन अनुमति ना 50 कोटी टका विनियोग हम मजलिया उद्योग है 10 बसर खेती नक माटित डि सी ए उद्योग अनुमति दी पारे खेती माटि अनकृषि भूमि परिवर्तन अध्यादेशे खिलंजियार भूमि अधिकार खर्ब करा ना कृषक चाउल एफ सी आई निर्देश दी सरकार एम एस एमर अध्यादेशे राज्य खिलंजियार भूमि अधिकार खर्ब नक उल्लेख कर मंत्री चंद्रमोहन पटवारी संबद मेल पाती राज्य कृषक आश्वस्त कर चेस्ा कर मंत्रीगढ़ नतुन भूमि नीतिक लज्यवी शंकित हम नाले मंत्य कर मंत्रीगढ़ जाति माति भेटी रक्षार कम सरकार यह अध्यादेशे भूमि सुरक्षित खिलंजियार माटि रक्षार क्षेत्र व्यवस्था ग्रहण कर सरकार चीन कठोर बार्ता देशों प्रधानमंत्री लादाख सेनार सहसिकत भूयसी प्रशंसा करें नरेन्द्र मोदी गलवान शहीद प्रधानमंत्री श्रद्धांजलि ज्ञापन कर शहीद त्यागे देशवास बल बृद्धि सेनार शहीद त्याग अतुलन नरेन्द्र मोदी यह मंत्य गलवान 130 कोटी भारत सम्मान प्रतीक गलवान शिले शिले शहीद सहसिकता लिखा थक शक्ति सहसिकत शांति निश्चित कर शक्ति और सहसिकतार कथा कोई देशों प्रधानमंत्रीगढ़ कथा उल्लेख कर कथे प्रकृत शांति निश्चित कर लेहर उभति गृहमंत्री प्रतिरक्षा मंत्री और राष्ट्रीय उपदेष्टा बैठक मिलित हम नरेन्द्र मोदी साथियों आपका ये हौसला आपका शौर्य और मां भारती के मान सम्मान की रक्षा के लिए आपका समर्पण अतुलनीय है। आपकी जीवटता भी दुनिया में किसी से भी कम नहीं है। जिन कठिन परिस्थितियों में जिस ऊंचाई पर आप मां भारती की ढाल बनकर के उसकी रक्षा करते हैं, उसकी सेवा करते हैं, उसका मुकाबला पूरे विश्व में कोई नहीं कर सकता है। आपका साहस उस ऊंचाई से भी ऊंचा है जहां आप तैनात हैं। आपका निश्चय उस गांधी से भी सख्त है जिसको रोज आप अपने कदमों से नापते हैं। आपकी भुजाएं उन चट्टानों जैसी मजबूत है जो आपके इर्द गिर्द खड़ी है। जब देश की रक्षा आपके हाथों में है, आपके मजबूत इरादों में है, तो एक अटूट विश्वास है। सिर्फ मुझे नहीं पूरे देश को अटूट विश्वास है और देश
निश्चिंत भी है। और अभी जो आपने और आपके साथियों ने वीरता दिखाई है, उसने पूरी दुनिया में यह संदेश दिया है कि भारत की ताकत क्या है। मैं गलवान घाटी में शहीद हुए अपने वीर जवानों को भी पुनः श्रद्धांजलि अर्पित करता हूं। নাওবা কলৰ ভুৰেৰে নহয় বৈদ্যুতিক তাঁৰৰ সহায়ত বিপদসংকুল যাত্ৰা বানত আবদ্ধ লোকৰ। বঙাইগাঁও জিলাৰ জামদহাত বানৰ মাজত আবদ্ধ লোকসকলে বৈদ্যুতিক তাঁৰৰ সহায়ত নৈ পাৰ হোৱাৰ ভয়ংকৰ দৃশ্যবন্দী হ'ল নিউজ এটিনৰ কেমেৰাত। আইনৈ প্ৰলয়ংকৰী বানে জামদহা আৰু জাৰাগুৰিৰ মাজত থকা বাঁহৰ দলং উটুৱাই নিয়াৰ পিছত ৰাইজে এইদৰেই পাৰ হৈছে নৈখন। নৈখনৰ জলস্তৰ ক্ৰমাৎ বৃদ্ধি পাই গৈ থকাত হাহাকাৰ লাগে তেওঁলোকৰ মাজত। কিন্তু গাঁৱত আবদ্ধ লোকসকলে উদ্ধাৰৰ বাবে নাও আদিৰ পৰ্যাপ্ত ব্যৱস্থা নথকাত সমস্যাৰ সৃষ্টি হয়। এনে ক্ষেত্ৰত গাঁওবাসীয়ে বিদ্যুৎ পৰিবাহী তাঁৰৰ সহায়ত এইদৰেই খৰস্ৰোতা নৈখন বিপদসংকুলভাৱে পাৰাপাৰ কৰিবলগীয়া হয়। দুৰ্গত লোকসকলক SDRF বাহিনীৰ এখন নাৱৰ সহায়ত উদ্ধাৰ অভিযান চলাই আছে যদিও বহু লোক আবদ্ধ হৈ আছে। এনে ক্ষেত্ৰত বানাক্ৰান্ত লোকসকল খাদ্যৰ অভাৱত পৰিছে। ঘৰ দুৱাৰ এৰি পথৰ ওপৰতে প্লাষ্টিকৰ ত্ৰিপাল আৰি একাংশ বানাক্ৰান্তই পশুধনৰ সৈতে সহবাস কৰিবলগীয়া হৈছে। অঞ্চলবাসীৰ সুৰক্ষাৰ বাবে সময়ত মথাউৰি নিৰ্মাণ নকৰাৰ ফলত এইবেলি বানে ভয়ংকৰ ৰূপ লোৱা বুলি বানাক্ৰান্ত ৰাইজে অভিযোগ কৰে। আমাৰ ইয়াত এনেকুৱা হৈছে, আজি 14 দিনৰ পৰা আমি এনেকৈ আছোঁ বানপানীৰ কবলত, মানে পানী নকমে। এতিয়া মানে এনেকুৱা অৱস্থা হৈছে, মানুহ খাব চাব একো মানে হেৰি হোৱা নাই, সুবিধা নাই। নাও এটা দিছে, নাওটো মানে অকল এতিয়া আজি আমাৰ গাঁৱত 3 নম্বৰত যিটো মানুহবিলাক আছে যিবিলাক, তেওঁলোকক এতিয়া ঘৰৰ পৰা ওলাই ওলাই ওখ ঠাইত লৈ যাই আছে। যোৱাবাৰ কিছুমান আহিছিল ইয়াতে, চাই গৈছে, ইয়াতে একো কৰা নাই, চাই হৈ গ'ল। আমাৰ ইয়াতে গৰাখানিটো বহুদিন ধৰি চলি আছে, তাৰমানে খালি চাইয়ে যায়, খালি চাইয়ে যায়। আমাৰ এখনি গঠন আহিছিল, আমাৰ MLO আহিছিল, এতিয়ালৈকে কোনো ব্যৱস্থা কৰা নাই। সেইকাৰণে আমাৰ এই 2 নং জামদহাত ৰাইজৰ বহুত অসুবিধা হৈছে, তাৰ কাৰণে আমি বহুত দুঃখিত। কৰোণাৰ অন্যতম যোদ্ধা সোণোৱাল হিমন্তলৈ সন্মান। ব্যতিক্ৰমী ৰূপত আহতৰ পাতত প্ৰাণ পাই উঠিল স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিচ্ছবি। কেমেৰাৰ সন্মুখতে অংকন কৰিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰতিচ্ছবিও। ঢেকিয়াজুলিৰ প্ৰতিভাৱান যুৱকৰ ব্যতিক্ৰমী শিল্পকৰ্মই দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। ঢেকিয়াজুলিৰ ভঙামন্তিৰ গাঁৱৰ সুমন দেৱনাথ নামৰ এগৰাকী প্ৰতিভাৱান যুৱকে আহতৰ পাতত অতি নিপুণতাৰে হুবহু মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিচ্ছবি এখন ব্লেডেৰে অংকন কৰিলে। একেদৰে আমাৰ কেমেৰাৰ সন্মুখত মুখ্যমন্ত্ৰী সোণোৱালৰ হুবহু প্ৰতিচ্ছবিও অংকন কৰি দেখুৱালে যুৱকজনে। ইমানেই নহয়, আহতৰ পাতত সুধাকণ্ঠ ভূপেন হাজৰিকায়ো প্ৰাণ পাই উঠিল। ইপিনে যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন কাৰ্ক, সাংসদ পল্লৱলোচন দাসৰ প্ৰতিচ্ছবি কাগজত হুবহু অংকন কৰিলে এইজন প্ৰতিভাৱান যুৱক সুমন দেৱনাথে। মূল্যবৃদ্ধিৰ বিৰুদ্ধে লক্ষীপুৰত আছোঁ অভিনৱ প্ৰতিবাদী কাৰ্যসূচী। বাইক ঠেলি ডিঙিত আলু পিঁয়াজৰ মালা পিন্ধি সামগ্ৰীৰ মূল্যবৃদ্ধিৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ। মালপানী চাৰিআলিত দাহ কৰিলে যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰী, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু কেন্দ্ৰীয় মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ প্ৰতিকৃতি। জনসাধাৰণৰ মূৰত মাথোমাৰ সোধাই পেট্ৰল ডিজেল ৰন্ধন গেছৰ লগতে খাদ্য সামগ্ৰীৰ মূল্যবৃদ্ধিৰ বিৰোধিতা কৰে আছুৱে। ইফালে পেট্ৰল ডিজেল আৰু খাদ্যবস্তুকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী। আন প্ৰান্ততো সৰু অসম ছাত্ৰ সন্থাৰ আহ্বানত চৰাইদেউ মহকুমা ছাত্ৰ সন্থাৰ এই প্ৰতিবাদ। মূল্যবৃদ্ধি হ্ৰাস কৰক, যোগান বিভাগ হাই হাই, যোগান বিভাগৰ মন্ত্ৰী ফণীভূষণ চৌধুৰী মোৰ দাবাত, অসম চৰকাৰ হাই হাই আদি শ্লোগান দি চৰাইদেউ জিলা উপায়ুক্ত কাৰ্যালয় উত্তাল কৰিলে চৰাইদেউ মহকুমা ছাত্ৰ সন্থাই। লকডাউন তথা কৰোণাৰ সুযোগ লৈ চৰকাৰে অত্যাৱশ্যকীয় সামগ্ৰী কৰিছে আকাশলংঘী মূল্যবৃদ্ধি। মূল্যবৃদ্ধি ৰোধত ব্যৰ্থ যোগান বিভাগ, ইয়াৰ প্ৰতিবাদত আছুৱে নলবাৰীত ৰূপায়ণ কৰিলে বিক্ষোভ কাৰ্যসূচী। সম্পূৰ্ণ নীতি নিয়ম পালন কৰি জিলা ছাত্ৰ সন্থাই শ্বহীদ ভৱন বাকৰি সন্মুখৰ পথছোৱাৰ দাঁতিত শাৰী পাতি চৰকাৰ বিৰোধী ধ্বনিৰে কঁপাই তুলিলে নলবাৰীৰ আকাশ বতাহ। শীঘ্ৰে পেট্ৰল ডিজেলকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধি ৰোধ কৰক আদি শ্লোগানেৰে নলবাৰী চহৰৰ PNC ৰোড উত্তাল কৰে আছু কৰ্মীসকলে।
তিনিচুকাত মূল্য বৃদ্ধির প্রতিবাদত আসুর তীব্র প্রতিবাদ। বান আর লকডাউনের মাজতে অত্যাবশ্যক সামগ্রীর মূল্য বৃদ্ধির কারণে জনতার মাজত সৃষ্টি হয়েছে পানি হা নচরা অবস্থার। জনতার মূরত রামটাগুণ সোধায় এতিয়া রাজ্য দৈনিক বৃদ্ধি হয়েছে ইটোর ওপর সিটো অত্যাবশ্যক সামগ্রীর পেট্রোল ডিজেলর সামগ্রীর মূল্য। আজি তিনিচুকার বরগুড়িস্থিত কোর্টিনিয়ালিত তিনিচুকীয়া জেলা ছাত্র সন্থায় মানব শৃঙ্খল কার্যসূচী রূপায়ণ করে অত্যাবশ্যক সামগ্রীর পেট্রোল ডিজেলর মূল্য বৃদ্ধি হ্রাস করার দাবি তোলে। উন্নয়নের নামত বিজেপি সরকারের শদিয়া সমষ্টিত ফুপুলা স্বরূপ খহনীয়া নিশ্চিহ্ন হওয়ার পথত প্রায় 35 গাঁও। দিবাং নদীরে প্রতিদিনে শ রাইজ টুলুঙা নাওয়ে বহু কষ্টরে অহা যাওয়া করে প্রায় 35 কিলোমিটার দূরত্বর শদিয়া টাউনলে। রাস্তা পদূলি একেবারে পুতলগা অবস্থা। এই খোলাবোমা রাস্তা বর্তমানেও কিছু কিছু ঠাইত একাধো পর্যন্ত পানি। অঞ্চলটি ডিব্রু সৈখোয়া রাষ্ট্রীয় উদ্যানের গাতে লাগি থাকা এয়া হল শদিয়া সমষ্টির অমরপুর অঞ্চলের উন্নয়নের নামত সরকারে ঢাক ঢোল বজুয়া এক ফুপুলা স্বরূপ। বিগত বিধানসভা নির্বাচনের সময় রাজ্যের মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল, লক্ষিমপুর লোকসভার সাংসদ প্রদান বড়া আর শদিয়া সমষ্টির বিধায়ক বলিন চেতিয়া বা এই অঞ্চলটির বিভিন্ন অঞ্চললৈ আহি দিবাং নদীর উপর দলং নির্মাণ করার প্রতিশ্রুতি প্রদান করেছিল যদিও সেই প্রতিশ্রুতি হল। কেন্দ্রীয় সরকারের কৃষক শ্রমিক বিরোধী নীতির প্রতিবাদত বরপেটার হরবগজ সিটুর প্রতিবাদ। শ্রমিকের আধ ঘন্টা সময়ের বা কামর সময়ের পরিবর্তে কেন্দ্রীয় সরকারে কামর সময় 12 ঘন্টালে বৃদ্ধি করার বিজেপি নেতৃত্বাধীন কেন্দ্রীয় সরকারে গ্রহণ করা কৃষক শ্রমিক বিরোধী নীতি প্রত্যাহারের দাবি তোলে। হরভোগত কৃষক শ্রমিকসকল একত্রিত হয়ে সামাজিক দূরত্ব বর্তায় রাখি সরকারি নীতির বিরুদ্ধে প্রতিবাদ সাব্যস্ত করে। আনহাতে রাজ্যখনের প্রতিগী বৃদ্ধ কৃষকক পেনশন দিয়া, ব্যাংকরপর কম সুতত কৃষকক ঋণ প্রদান করা, প্রধানমন্ত্রী কৃষক সন্মান নিধির দুর্নীতিত জড়িত সকল গ্রেপ্তার করে উপযুক্ত শাস্তি প্রদান করা, পেট্রোল ডিজেলের মূল্য বৃদ্ধি বন্ধ করার দাবি এলোকে উত্থাপন করে। কেন্দ্রীয় ট্রেড ইউনিয়ন আর কর্মচারী ফেডারেশন সমূহের আহ্বানত সমগ্র দেশের ধুবুরীতেও প্রতিবাদ সাব্যস্ত করা হয়। কেন্দ্রীয় সরকারের শ্রমিক বিরোধী নীতির রেলকে ধরে আন আন সরকারি প্রতিষ্ঠানক বেসরকারি খণ্ডর হাতলে হস্তান্তরের তীব্র প্রতিবাদ করে। আনহাতে বর্তমান সরকারে শ্রমিকর স্বার্থত পিঠি দিয়ে কর্পোরেটর স্বার্থ সিদ্ধি করে থাকার বিরুদ্ধে তীব্র প্রতিবাদ সাব্যস্ত করে। তিনিচুকীয়ার ঢলাত পেট্রোল ডিজেলের মূল্য বৃদ্ধির প্রতিবাদত নিখিল ভারত কংগ্রেস কমিটির প্রতিবাদ। তিনিচুকীয়ার নিখিল ভারত কংগ্রেস কমিটির আহ্বানত পেট্রোল ডিজেলের মূল্য বৃদ্ধির প্রতিবাদত সয়খোয়া ব্লক কংগ্রেস কমিটির উদ্যোগত বিজেপি সরকারের বিরুদ্ধে প্রতিবাদ সাব্যস্ত করে ধর্ণা প্রদর্শন কার্যসূচী রূপায়ণ করে। সোনোয়াল সরকারের কটাক্ষ প্রাক্তন মন্ত্রী নীলমণি সেন ডেকার, মন্ত্রী চন্দ্রমোহন পাটোয়ারিয়ে ধৃত রাষ্ট্র ভাও জোড়ার অভিযোগ ডেকার, সকল দেখিও নেদেখার ভাও ধরেছে মন্ত্রী পাটোয়ারিয়ে। পশ্চিম নলবারী ব্লক কংগ্রেসের উদ্যোগত অভাবনীয় মূল্য বৃদ্ধির প্রতিবাদ হওয়া ধর্ণা কার্যসূচীর অংশ লো মন্ত্রীগুলো সরকারের বিরুদ্ধে তীব্র সমালোচনা করে। মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল আর মন্ত্রী চন্দ্রমোহন পাটোয়ারিক তীব্র কটাক্ষ করে। আবলির খবর এইখানে সময় হয়েছে চমু বাণিজ্যিক বিরতির। মুক্তি হওয়ার সম্ভাবনা আছে। ভারত বায়োটেকে প্রস্তুত করেছে করোনার ভ্যাকসিন কোভ্যাক্সিন। ভ্যাকসিন প্রস্তুতর কাম খরতকীয়া করবলে ভারত বায়োটেকক আহ্বান জানানো হয়েছে। 7 জুলাইপর মানব দেহত এই কোভ্যাক্সিনের পরীক্ষা হওয়ার সম্ভাবনা আছে। ইতিমধ্যে ভারত বায়োটেকে কোভ্যাক্সিন মানব দেহত পরীক্ষার অনুমতি লাভ করেছে। তার ডাঙর খবর আমি চলাইছো আজি পরেপুরা করোনার ভ্যাকসিন প্রস্তুতর ক্ষেত্রে এয়া হল বৃহৎ অগ্রগতি। 15 আগস্টত ভ্যাকসিন মুক্তি হওয়ার সম্ভাবনা আছে। ভারত বায়োটেকে প্রস্তুত করেছে করোনার ভ্যাকসিন কোভ্যাক্সিন। ভ্যাকসিন প্রস্তুতর কাম খরতকীয়া করবলে ভারত বায়োটেকক আহ্বান জানানো হয়েছে। 7 জুলাইপর মানব দেহত কোভ্যাক্সিনের পরীক্ষা হওয়ার পূর্ণ সম্ভাবনা আছে। ইতিমধ্যে ভারত বায়োটেকে কোভ্যাক্সিন মানব দেহত পরীক্ষার অনুমতি লাভ করেছে। আনফালে 30 আগস্টর ভিতর আহি পাব করোনার ভ্যাকসিন। আমিনগাঁও রাষ্ট্রীয় ঘাইপথ সৌন্দর্য বর্ধন আসনির সভা উদ্বোধন করে এই মন্তব্য করে মন্ত্রী হিমন্ত বিশ্ব শর্মায়। এতিয়ারেপর 15 মিনিটতেই লাভ করব করোনা পরীক্ষার ফলাফল। মহানগরীত আরম্ভ হব থিতাতে সব পরীক্ষণ কিটেরে পরীক্ষা। ভূমিনীতি সন্দর্ভত করা প্রশ্নের উত্তরত খুঁটি নাতি থাকলে বিবেচনা করা হব বলে মন্তব্য করে মন্ত্রীগুলো। বাইহাটা চারিআলির আমিনগাঁওলে রাষ্ট্রীয় ঘাইপথের দাঁতিত রোয়া হব কৃষ্ণচূড়া আর রাধাচূড়া। গুৱাহাটীৰ পৰা ঘৰমুৱালোকে কৃষ্ণচূড়াৰ সৌন্দৰ্য উপভোগ কৰি অৱসাদ আঁতৰাব পাৰিব বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে।
আমিন গাঁও আমাৰ নজৰত আছে যদি কিট অহাৰ পিছত আমি আমিন গাঁৱত অলপ টেষ্টিং কৰিম আৰু যিহেতু গুৱাহাটীৰ একেবাৰে গাত লাগি থকা সেইকাৰণে আমিন গাঁৱক লৈ মোৰ অলপ চিন্তা আছে কালি গোগামুখত লখিমপুৰ জিলাত তাত লকডাউন দিয়া হৈছে আমি জিলা উপায়ুক্তসকলক কৈছোঁ যে ক'ৰবাত যদি কমিউনিটিৰ 10-12 কেছ আমি দেখা পাওঁ তেতিয়ালৈ সেই স্থানটোত লগে লগে লকডাউন কৰিব লাগে কাৰণ মই ভাবোঁ 30 আগষ্টৰ ভিতৰত আমি ভেকচিন পাই যাম এই দুটা মাহ যেনে তেনে আমি যুঁজি থাকিব লাগিব ধানৰ কাৰণে আমিতো জাগা বিচাৰি আছোঁ গতিকে এতিয়া একচুৱেলি এইবিলাকক হস্পিটেল বুলি নকয় ক'ভিড কেয়াৰ চেণ্টাৰ CCC নন চিমটমিক মানুহবিলাকক বেচিকেলি ৰখা যায় ইয়াতে হেভেলছৰ যিটো পৰিত্যক্ত বিল্ডিং আছে সেইটো আমি লৈছোঁ IIT গুৱাহাটীতো অলৰেডি মানুহ আছেই বা কোৱাৰেণ্টাইন আদিৰ কাম চলি আছে পতঞ্জলি যোগপীঠটো আমি লৈছোঁ গতিকে কামৰূপ জিলাত আমাৰ প্ৰায় 1600 পেচেণ্ট আমি থকাৰ ব্যৱস্থা কৰিছোঁ যে বিশেষকৈ এজাৰ গছ ইমান ধুনীয়া ফুলে কিন্তু আমি যিমানখিনি লগাব পাৰোঁ আমি লগোৱা নাই মই আমাৰ উপায়ুক্ত মহোদয়ক কৈছোঁ যে য'ত যেনেকৈ পাৰোঁ আমি কৃষ্ণচূড়া ৰাধাচূড়া আৰু এজাৰ গছ আমি ৰুব লাগে যাতে অলপ নান্দনিক সৌন্দৰ্য এটা আহি পৰে বেমাৰৰ মাজতো নিজৰ কামটো নিজে কৰি থাকিব লাগিব সকলো গতিকে আজি আমি সকলোৱে ৰাতিপুৱা এইখিনি সময় এই কামটোৰ কাৰণে দিলোঁ আমি ধৰক বিভিন্ন চিন্তাত থাকোঁ বিভিন্ন কথা বতৰা তাৰ মাজত 10-15 এজাৰ গছ যেতিয়া একেলগে দেখোঁ ফুলখিনি দেখা পাওঁ তেতিয়া স্বাভাৱিকতে মনটোত এটা ক'ৰবাৰ পৰা হ'লেও এটা আশা এটা আহে মনটো ভাল লাগিব আৰম্ভ কৰে মই ভাবোঁ যে এইটো খুব সাংঘাতিক থেৰাপি এটা আমি গুৱাহাটীত কাম কৰিব আহিম বা কাম কৰি ঘৰলৈ ঘূৰি যাম যাওঁতে যদি ধুনীয়া গছকেইডাল দেখোঁ তেতিয়াহ'লে মনটো এনেই ভাল লাগি যাব সকলোৰে। অৱশেষত ধেমাজিত দুৰ্ঘটনাগ্ৰস্ত অভিশপ্ত বাহনখন উদ্ধাৰ কৰা হ'ল বাহনৰ ভিতৰত উদ্ধাৰ কৰা হৈছে দুজনৰ মৃতদেহ বাহনখনৰ গৰাকী টংকেশ্বৰ কলিতাৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে টংকেশ্বৰ কলিতাৰ কনিষ্ঠ কন্যা পল্লৱী কলিতাৰো মৃতদেহ উদ্ধাৰ কৰা হৈছে কিন্তু উদ্ধাৰ হোৱা নাই চালক মনোৰঞ্জন মাহাতো বৃহস্পতিবাৰে গেলুৱাজানত পৰিছিল বাহনসহ 5 জীৱন্তে উদ্ধাৰ টংকেশ্বৰ কলিতাৰ পত্নী আৰু জ্যেষ্ঠ কন্যা পত্নী সৰুমাই কলিতা আৰু ববিতা কলিতাক বৃহস্পতিবাৰে উদ্ধাৰ কৰা হৈছিল অসম আৰক্ষীত কৰ্মৰত আছিল টংকেশ্বৰ কলিতা দুয়োগৰাকী বৰ্তমান অৰ্থাৎ টংকেশ্বৰ কলিতাৰ পত্নী আৰু জ্যেষ্ঠ কন্যা AMCHত চিকিৎসাধীন অৱস্থাত আছে দলঙৰ ৰেলিং ভাগি পৰিছিল IIT বাহন SDRF আৰক্ষীয়ে পাছত অৱশ্যে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে বাহনখন কালিয়েই দুৰ্ঘটনা সংঘটিত হৈছিল পুৱা 11 বজাত আৰু ঘটনাৰ বহু সময় অন্তত কালি নিশালৈকে চেষ্টা চলোৱা হৈছিল কিন্তু উদ্ধাৰ কৰিব পৰা যোৱা নাছিল কিন্তু আজি পুৱাৰ ভাগত এই বাহনখন উদ্ধাৰ কৰা হৈছে বাহনৰ ভিতৰতে উদ্ধাৰ হৈছে পিতৃ আৰু কনিষ্ঠ কন্যাৰ মৃতদেহ টংকেশ্বৰ কলিতাৰ পৰিয়াললৈ হঠাৎ এই কাল অমানিশা নামি আহিল বৃহস্পতিবাৰে গেলুৱাজানত অভিশপ্ত IIT ডুবিছিল আজি পুৱা উদ্ধাৰ কৰা হৈছে দৈৱক্ৰমেহে প্ৰাণৰক্ষা পৰিছে কলিতাৰ পত্নী আৰু জ্যেষ্ঠ কন্যাৰ যিহেতু এই দুৰ্ঘটনাটো সংঘটিত হোৱাৰ লগে লগে তাত থকা স্থানীয় লোকসকলে গাড়ীখন সম্পূৰ্ণ ডুব নাযাওঁতেই অভিযান চলাই টংকেশ্বৰ কলিতাৰ পত্নী আৰু জ্যেষ্ঠ কন্যাক উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল কিন্তু তাৰ পাছতেই গাড়ীখন পানীত ডুব গ'ল পানীৰ তলত গাড়ীখন সোমাই যোৱাৰ পাছত স্থানীয় লোকসকলো উপায়ন্তৰ হৈ পৰিছিল তেওঁলোক উদ্ধাৰ অভিযান চলাবলৈ চেষ্টা কৰিও যেন থমকি ৰ'ব লগা হৈছিল পাছত SDRF বাহিনী তাত উপস্থিত হ'ল কিন্তু SDRFে কালি 6-7 ঘণ্টা ধৰি অভিযান চলোৱাৰ পাছতো এই গাড়ীখন বা টংকেশ্বৰ কলিতা তেওঁৰ কনিষ্ঠ কন্যা আৰু চালকজনক উদ্ধাৰ কৰিব পৰা নাছিল আজি দিনৰ ভাগত উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে কিন্তু এতিয়াও চালকজনৰ কোনো সন্ধান নাই কেৱল টংকেশ্বৰ কলিতা আৰু কনিষ্ঠ কন্যাগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে এক শোকাকুল পৰিৱেশে বিৰাজ কৰিছে আপোনজনক হেৰুৱাই কান্দোনত তীহহৰা হৈ পৰিল টংকেশ্বৰ কলিতাৰ পত্নী আৰু জ্যেষ্ঠ কন্যা লক্ষীপুৰৰ লীলাবাৰীত ঘৰে এই পৰিয়ালটোৰ চিলাপথৰালৈ তেওঁলোক বিয়া খাবলৈ গৈছিল আৰু তেতিয়াই যাত্ৰা পথত এই দুৰ্ভাগ্যজনক দুৰ্ঘটনাটো সংঘটিত হ'ল এই সন্দৰ্ভত এক ৰিপৰ্ট আগবঢ়াইছোঁ আমাৰ সতীৰ্থ মন বিকাশৰ ভাৰতীয় সেনাৰ প্ৰাক্তন সেনা জোৱানে এই সমগ্ৰ দুৰ্ঘটনা অভিযানটো কৰিছিলে আৰু বৰ্তমানেও আমি ক'ব খুজিছোঁ যে গেলুৱাজনৰ বৰ্তমানেও
घटनास्थल जिस एस डी आर एन डी आर डुबारू बर्तमान अभियान अब्याहत रखी से मनोरंजन महतो जी चालक मनोरंजन महतो बर्तमान जीत मृतदेह सही मुहूर्त जीवित ना आसल मृत सही मुहूर्त मृतदेह जो उद्धार कर गाड़ी पा नगल और परवर्त समय आम यह मुहूर्त नाटी दूटरे एगी लोकर विषय लीलाधर लीला बरा एगी सेना जवान आम पुनर्बार कैसा एगी सेना जवानों दुसाहसिक कार्य दुसाहसिक कार्यर आज जी जी जो कल जी महिला जी उद्धार जीवनते उद्धार कर सक्षम हल आम पुनप्रभवे निज़ 18 फल अपना प्रचेषा शलग लैसो जी कल जी अभिगत दुर्घटना संघटित केने संघटित आप पदक्षेप करें और केने दुगी महिला उद्धार कर रात दह मान बजिसे सम्भव मैं घर तो चुना ना तीन दह मान बजिसे मैंने घर पर मैं ऊल्ग रास्ताले रास्ता जस्ट ऊरते दलंग आसे तरह आम इन रास्त गई थकोते मोर पिछफाल मैंने धेमाजी फल शिलावटा अभिमुखे गाड़ी एन गई आसे गाड़ी देखिल 30-35 किलोमीटर स्पीड गई थकोते जास्ट पड़ दिले सन्मुखते मोर सन्मुखते गाड़ी दलंग तलत मैंने मैं गाड़ी जास्ट 50 मीटर मान दूरते आसो पड़ दिले पड़ा देखी मैं लगे दौर मारि गलो मोर और एज ला आसे सी दौर मारि गल दौर मारि जो देखी गलो गई देखिल गाड़ी बाँवफाले पड़े दलंग नदी सूद तो बेसि पानी पड़े गाड़ी गई पा मानी गाड़ी इटोपा पालेगे नदी नदी उठी उठी जो देखिल ताली दुजनी पास खिड़की दी चिंग से दादा बचा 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 बोली मैं जास्ट तीय दलंग जपिया दिल जपिया गई हाथी हाथी गई अलग आगत गई छाली दुजनी जेने तेने उधार करूँ मोर और एज आसे बगाधर आलि कहते बहुत सहस कर मोर जाप दिले नदी दुजने उधार करूँ उधार कर पाते और एजन देखिल पास जेन्स एज उठी उठी गई आसे सीखी समय मैं ककाल रसी बांधी बांधिले कि हम मोक धरवे बामर पर मानु नोलाले मैं सैकने मैं सहस नक नदी जप दी मैं येजनक उधार कर नारो मोर मन अलग बेहो लगी आसेक्ति चालक आ इतना चालक ने कि धरव नजानो चीनी नपाँ पानी तलत थका मानु आगते देखी शुनी पा ना कि क्या मैं चालक हम कारण इतना चार तो उधार हमें दो जीवित दो এনেকে উদ্ধার হয়েছে পানি তলৰ পৰা এজন চালকে সম্ভৱ এই মতত অভিযোগ কৰিছে যে সেই ব্যক্তিগৰাকী যেটো বৰ্তমান জীৱিত থকা সন্দেহ প্ৰকাশ কৰিছে আপোনালোকে কি কেনে ধৰণৰ বস্তু ঘটনাটো দেখিছিল মোৰ মতে চালক যদি হয় চালকজন জীৱিত অৱস্থাত নাই কাৰণ বহুত দেৰিটো পানী তলতে আছে কমচে কম 4-5 মিনিট তাৰপাছততো বহুত দেৰিলৈকে পানী তলতে ডুব খাই থাকিলে মানুহজন ডুব খোৱাৰ পাছতো আমি কমচে 1-1.5 কিলোমিটাৰ আগলৈকে বিচাৰি গৈছোঁ মই আৰু কেইবাজনো মানুহে কমচে 15-20 জন মানুহে বিচাৰি গৈছোঁ নাপালো এইটো সম্ভৱ নহয় যে চালকজন যদি হয় জীৱিত অৱস্থাত নাথাকিব মোৰ মতে হয় এগৰাকী ব্যক্তিয়ে এতিয়া ইতিমধ্যে ব্যক্ত কৰিছে যে প্ৰকৃততে এতিয়া মই এই মুহূৰ্তত এটা কথা ক'ব পাৰি যে চালকজনৰ যিহেতু মনোৰঞ্জন মহাতৰ মৃত্যু হৈছে বুলি ক'ব লাগিব যিহেতু তেখেতে কোৱা অনুসৰি যিহেতু সেইগৰাকী ব্যক্তিয়ে যিহেতু সেই গাড়ীখন পোৱাৰ পিছত তেওঁলোকে বহুত দূৰ পৰ্যন্ত তেওঁলোকক বিচাৰ খোচাৰ কৰিছিল প্ৰায় 1.5 কিলোমিটাৰ পৰ্যন্ত তেওঁলোকে সেই ভৰা নদীৰ কাষে কাষে তেওঁলোকে অভিযান অব্যাহত ৰাখিছিল কিন্তু সেই চালকজনক উদ্ধাৰ কৰিবলৈ সক্ষম নহ'ল।